নমস্কাৰ মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী হৈ আজি বিশেষ এটা বিষয় বিষয় লৈ পেলাই আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ মই ভাবিছোঁ যে যিহেতু বাৰিষা প্ৰায় কমি আহিছে ত' এই সময়টোত মই ভাবিছোঁ যে লাহেকৈ আপুনি কিছুমান স্থায়ী গছ লগাবৰ কাৰণে যদি সময় আপোনাৰ হাতত এই দুমাহ এমাহ সময় আছে এই সময়ত আপুনি কিছুমান স্থায়ী গছ লগাই ল'ব পাৰে এই ক্ষেত্ৰত দেখা যায় যে আমাৰ স্থায়ী যিবিলাক গছ আমি বিশেষকৈ ছাঁ কাৰণে যিবিলাক গছ ইউজ কৰোঁ বা ডাঙৰ কেম্পাছত সৌন্দৰ্য বৰ্ধনৰ কাৰণে যিকেইটা গছ ব্যৱহাৰ কৰোঁ মই ভাবিলোঁ সেইকেইটা গছ আপোনাৰ লগত আজি বিশেষভাৱে চিনাকি কৰি দিওঁ তো ইয়াৰ ভিতৰত সৰ্বপ্ৰথেমেমে মই ভাবিছোঁ এটা গছ আপোনালোকক চিনাকি কৰি দিয়া খুবেই দৰকাৰ আজিকালিৰ দিনত যিটো আজিকালি খুবেই বেছি এইটো পপুলাৰ গছ ডেট ইজ সেইজোপা হ'ল গ'ল্ডেন বটল ব্ৰাছ তো এইজোপা হ'ল গ'ল্ডেন বটল ব্ৰাছ বটল ব্ৰাছৰ পৰিয়ালৰ কেইবাটাও বটল ব্ৰাছ পোৱা যায় তাৰ ভিতৰত গ'ল্ডেন বটল ব্ৰাছ মানে ইয়াৰ কা কালাৰটো উজ্জ্বল মই ভাবোঁ যে এইটো অত্যন্ত ধুনীয়া গছ পোহৰটো ঠেলি ৰাখে পোহৰ কৰি ৰাখে জেগাডোখৰ আৰু ইয়াৰ উচ্চতা ধৰি লওক আপোনাৰ ত্ৰিছ ফুট পঁয়ত্ৰিছ ফুট চল্লিছ ফুটলৈকে যায় আৰু ৰাস্তাৰ ডিভাইডাৰৰ মাজতো লগাব পাৰি ডাঙৰ কেম্পাছৰ কাৰণে অত্যন্ত ধুনীয়া স্কুল বা অনুষ্ঠানৰ কাৰণে অত্যন্ত ধুনীয়া গছ আৰু এটা দূৰত্ব অন্ততঃ বিছ ফুট পোন্ধৰ বিছ ফুট দূৰত লগালে গছজোপা সুন্দৰ দেখা যায় তো সেই আপোনাৰ প্ৰয়োজন অনুসৰি লগাব পাৰে কিছু চাওঁ ই যোগান ধৰে গতিকে ছাঁৰ কাৰণেও বিশেষভাৱে সুবিধা এই গছপা লগাবৰ কাৰণে ইয়াৰ পাছতে মই চিনাকি কৰি দিছোঁ নাহৰ নাহৰটো আপোনালোকে চিনাকি প্ৰায়ে চিনাকি গছ চিৰ সেউজ গছ গছপালৰ গঠনটো অত্যন্ত ধুনীয়া ওপৰৰ ফালৰ পৰা জোঙাৰ হৈ পেলাই আহে বহাগত আপোনালোকে লক্ষ্য কৰিছে পাতখিনি ৰঙা হৈ পৰে সেইটো এটা অতি সৌন্দৰ্য আৰু আমাৰ সমাজত পুৰণা চিনাকী গছ তো এইটো আমি ডাঙৰ কেম্পাছত লগাব পাৰোঁ স্থায়ীভাৱে বিছ ত্ৰিছ ফুট দূৰত আপুনি গছজোপা লগাব পাৰে এজোপা গছৰ পৰা এজোপা গছৰ দূৰত্ব আপোনাৰ সুবিধা অনুসৰি তথাপিতো মই ভাবোঁ অন্ততঃ পোন্ধৰ ফুটমান ডিষ্টেঞ্চৰ বিনি কমেও পক্ষত পোন্ধৰ ফুটমান ডিষ্টেঞ্চত থাকিলে ভাল বা তাতকৈ বেছিও গৈ পাৰে ডিভাইডাৰো দিব পাৰে আংশিকভাৱে ই ছাঁৰ যোগানো ধৰে আৰু ডিভাইডাৰৰ মাজতো লগাব পাৰি এটা সুন্দৰ গছ সদায় সেউজ হৈ থকা গছৰ কাৰণে ই অত্যন্ত বেছি জনপ্ৰিয় ইয়াৰ পাছত মই আৰু জোপা গছ চিনাই কৰি দিছোঁ সেইযোৰ হ'ল বকুল বকুলৰ গছজোপাৰ গঠনটো অত্যন্ত ধুনীয়া ত্ৰিছ চল্লিছ ফুট সাধাৰণতে ওখ হয় আৰু খুব শ্ল'কে বাঢ়ে ইয়াত এটা গুটিও হয় হালধীয়া ধৰণৰ গুটি এটা হয় চৰাই চিৰিকটিৰ কাৰণেও অত্যন্ত ভাল বা জীৱ জন্তুৰ কাৰণেও খাদ্য হিচাপে হয় বা সৰুতে আমিও খাইছিলোঁ বা মানুহেও খায় গতিকে বকুল এজোপা গছ যাৰ কেনুপিটা অত্যন্ত ধুনীয়া শ্বেদৰ কাৰণে অত্যন্ত ধুনীয়া আৰু বিশেষ মেইনটেইন কৰিব দৰকাৰ নপৰে এবাৰ স্থায়ী হোৱাৰ পিছত ধুনীয়াকৈ থাকে আৰু ছাঁৰ কাৰণে অত্যন্ত ধুনীয়া যিহেতু গছজোপা জোপোহা গতিকে যথেষ্ট সংখ্যক ই ছাঁৰ যোগান ধৰে সেই হিচাপে মই ভাবোঁ বকুলজোপা আপোনাৰ চইচত হ'ব পাৰে আৰু বিশেষকৈ গেটৰ সন্মুখত বাহিৰত মানুহে সাধাৰণতে লগায় খুট বেছিকৈ নলগালেও লগায় আৰু এতিয়া চেপ দি পেলাই ৰাখিবলৈ অত্যন্ত সুন্দৰ দেখা যায় যে ডাঙৰভাৱে চেপ দি পেলাই যদি ৰখা যায় গছজোপা ৰাখিব পৰা যায় তো চিৰসেউজ গছ সেইকাৰণে অত্যন্ত জনপ্ৰিয় এইটো এটা বটল ব্ৰাছৰ পুলি বটল ব্ৰাছটো এইটো ধৰণৰ আপোনাৰ ইয়াত এটা ফুল ফুলে ৰঙা যাৰ কাৰণে খুব পপুলাৰ আৰু সেই ফুলটো চৰাই চিৰিকটিৰ কাৰণে খানা হয় ছাঁৰ বিশেষ যোগান নধৰে কিন্তু ডাঙৰ কেম্পাছৰ কাৰণে ধুনীয়া দুই চাৰিজোপা গছ আপুনি লগাব পাৰে আৰু ফুলটো ওলমি ওলমি ফুলে সেইটোও এটা এটা সৌন্দৰ্য কিন্তু ছাঁৰ বিশেষ যোগান নধৰে এটা সময়ত অকণমান পাত কিছু সৰি যোৱা দেখা যায় কিন্তু যথেষ্ট পপুলাৰ গছ যদি আপুনি ভাবিছে যে গছজোপা বিশেষ আপোনাৰ ছাঁৰ যোগান ধৰা দৰকাৰ নাই কিন্তু অথচ আপোনাৰ সুন্দৰ চকুত লগা গছ এজোপা লাগে খুব বেছি ওখ নহয় বিছ পঁচিছ ফুট ওখ সাধাৰণতে হোৱা দেখা যায় তো সেই হিচাপে এইজোপা আপোনাৰ চসর ভিতৰত আপোনাৰ বাছনির ভিতৰত এজোপা আহিব পাৰে তেনেকুৱা যদি আপুনি ভাবিছে কেম্পাছত কেম্পাস কথা ভাবিছে বা আপোনাৰ ডাঙৰ যদি আপোনাৰ বাৰীখন ডাঙৰ যথেষ্ট তাৰ সন্মুখত বা দাঁতিত লগাব এজোপা এজোপা উত্তম গছ কাঞ্চন তো নামটোৱে অত্যন্ত সুন্দৰ পাতখিনিও দেখিবলৈ অত্যন্ত সুন্দৰ ইয়াত দুটা কালাৰ আমাৰ ৰঙৰ সাধাৰণতে আমি কাঞ্চন তাৰ ভিতৰত বগা বা আপোনাৰ পাতল বেঙুনিয়া পাতল বেঙুনীয়াটো সাধাৰণতে আমি উজনি ফালে বেছি দেখো বগা কাঞ্চনটো দেখা যায় আৰু ফুলবিলাক চৰাইৰ কাৰণে আহাৰ হয় দেখিবলৈও সুন্দৰ আৰু দেখাত অত্যন্ত ধুনীয়া হয় চ' সেই হিচাপে কাঞ্চনো আপোনাৰ চইচত হ'ব পাৰে খালী কাঞ্চনত এটাই কথা ইয়াত বিশেষ আপোনাৰ শ্বেপ নাই গছজোপাৰ বিশেষ আকৃতি নাই যিকোনো ধৰণৰ আকৃতি হ'ব পাৰে আংশিকভাৱে ছাঁৰ যোগান ধৰে গছজোপাৰ ডালবোৰ টান আৰু সেই হিচাপে মানুহে ইয়াত ৰোৱা দেখা যায় তো আপুনি সেই হিচাপে কাঞ্চনো ৰুব পাৰে তো আজিকালি ইয়াৰ ভিতৰতে এটা হাইব্ৰীড গছ ওলাইছে ব্লেকিনা বাহনীয়া বুলি আমি কওঁ পিংক ৰঙৰ ফুলটো ছাঁৰ কাম নিদিয়ে কিন্তু দেখাত অত্যন্ত ধুনীয়া যিটো সময়ত ফুলে দেখাত অত্যন্ত সুন্দৰ তো সেই হিচাপে আপনি সেজোপা গছো লগাব ইয়া তিনটা কালার মই করু এটা পাতল বেঙুনিয়া আপোনাৰ বগা আৰু তৃতীয়টো হল পিংক যা হাইব্ৰিড আজিকালি আমি আমি পিংক যেটো কালৰ তাৰ উচ্চতাটো অলপ কম ঠলুৱা থলুয়াগার উচ্চতা অলপ বেছি টান গছ গতি সেই হিসাবেও আপোনাৰ এটা চয়েছ হব পাৰে কাৰণ বিশেষ মেইনটেসর অসুবিধা নাই গতি গছজোপা আপুনি সেই লগাব পাৰে আপোনাৰ সীমাৰ ভিতৰত বা ভিতৰত লগাবৰ কাৰণে এজোপা ভাল গছ বা অনুষ্ঠানৰ কাৰণে অত্যন্ত ধুনীয়া গছ সিলভার ওক এজোপার নাম হল সিলভার ওক বা আপনি সরল গছ অসমীয়াত আমি কওঁ ত' এইটো আপোনাৰ চইচৰ ভিতৰত হ'ব পাৰে কিন্তু ছাঁৰ কাৰণে বিশেষ নহয় ডাঙৰ কেম্পাছৰ কাৰণে অত্যন্ত সুন্দৰ কেম্পাছটো গহীন হৈ থাকে যদি আপোনাৰ কেম্পাছটো ডাঙৰ তেনেহ'লে স্থায়ী গছৰ ভিতৰত ডেজপা গছ লগাব পাৰে ছাঁ বিশেষেই নিদিয়ে গছজোপা ধুনীয়া কাঠটো হয়তো কামত অহা কাঠেই হ'ব দেখা তেনেকুৱাই লাগে আৰু ইয়ে সপোন দীঘল হৈ পেলাই ওখ হৈ পেলাই গছজোপা বাঢ়ি যায় ওখ হয় যথেষ্ট আপোনাৰ ত্ৰিছ চল্লিছ ফুট পঞ্চাছ ফুট পৰ্যন্ত হ'ব পাৰে সেই হিচাপে গছজোপা যদি কেম্পাছটো ডাঙৰ হয় তেনেহ'লে তাৰ কাৰণে বেছি উপযোগী ঠাণ্ডা ঠাইবিলাকত আমি চিলভাৰ ৰোগ বেছিকৈ হোৱা দেখোঁ চিলভাৰ ৰোগ বুলি কয় তো সেই হিচাপেও ধুনীয়া ইয়াৰ পাতৰ গঠনটো অত্যন্ত ধুনীয়া গছবোপাৰ বিন্যাসটো যথেষ্ট ধুনীয়া সেই হিচাপে মানুহৰ চকুত লগা গছ তো সেই হিচাপে আমি লগাব পাৰোঁ খালি এটাই কথা সৰু কেম্পাছৰ কাৰণে নহয় কাৰণ গছবা যিহেতু ওখ হয় গতিকে ঘৰৰ একেবাৰে দাঁতিত লগোৱাতকৈ অন্ততঃ কিছু দূৰত লগালে মই ভাবোঁ আপোনাৰ সুবিধা হ'ব আৰু কেম্পাছটো দেখিবলৈ অত্যন্ত ধুনীয়া হয় আপোনাৰ বাৰীখন অসুন্দ যিহেতু বঢ়াই তোলে নিম পুলি সকলোৱে চিনাকি নিমক বেলেগে চিনাক কৰি দিয়াৰ প্ৰয়োজন নাই ইয়াৰ ঔষধি গুণ ঢেৰ আছে নিম আপনার গছর তলর খুব মানুষের ভাল বলে কয় সে কারণে বহুতে নিম গছ লগায় শেপট বিশেষ নাই তথাপিত দেখা যায় ত্রিশ চল্লিশ ফুট সাধারণত ওখ হওয়া দেখা যায় তাতকে বেশি ডরও হওয়া দেখা যায় আৰু গছর ডাল অত্যন্ত টান আর নিমটো বিভিন্ন ক্ষেত্রে মানুষের ব্যবহার করা দেখা যায় আপনার ঔষধপাতির কারণে নিমৰ অয়েল বা নিমৰ নিমর গসজোপা প্রায় গোটে অংশটাই ব্যবহার হয় নিমর সাল বা হো নিমৰ ঔষধ হিসাবে ইনসেক্টিসাইড হিসাবে পোকনাশক দরব হিসাবে ব্যবহার হয় তো ইয়ার উপকারিতা বহুত আছে আৰু গছজোপা যেহেতু টান আৰু স্থায়ী গতি বহুতে এইটও প্রিফার করে গতি আপনি যদি ভাবিছে আপনার ছাঁও লাগে আরেকটা আপনি ঔষধি গসজা বিচারেছে বতাটা পরিষ্কার হওয়াতে বিচারছে তিন হলে নিম গছনার কারণে সাহাভ্য এজোপা ছয়শ পরে আপনার বাছনির ভিতর নিম গছজোপা লাগে এই একটা পতঞ্জাবার পুলি নামটো হল পতঞ্জবা দেখাত আমার দেবদারু তারে লগর গছ ত্রিশ চল্লিশ মিনিট মান ওখ হয় আংশিকভাবে ছাঁ দিয়ে পাতটো দেখ ধুনিয়া গছজোপা বিন্যাস অত্যন্ত সুন্দর গতিম্পর কারণে এজোপা এজো ধ গছ তো কোনোবাই যদি ভাবিছে যে মোক খুব বেছি ডাঙৰ গছ নালাগে উচ্চতা খুব বেছি নালাগে কিন্তু আংশিকভাৱে ছাঁও প্ৰয়োজন আৰু গছজোপাত দেখাতো সুন্দৰ হয় ইয়াৰ শ্বেপটো অত্যন্ত ধুনীয়া তো সেই হিচাপে আপুনি পতনজোপা ব্যৱহাৰ কৰিব পাৰে এজোপা হ'ল কৃষ্ণচূড়া মই ভাবোঁ যে কৃষ্ণচূড়া বেলেগকৈ চিনাই কৰি দিয়া আপোনালোকৰ দৰকাৰ নাই ডাঠ ৰঙৰ পাতটো কৃষ্ণচূড়া ত' অত্যন্ত পপুলাৰ ফুল গৰম দিনত এই ফুলে ফুলটো ৰঙা গতিকে ফুলৰ সৌন্দৰ্যটো অত্যন্ত ধুনীয়া বিশেষকৈ কেনপিটো বৰ ধুনীয়া ইয়াৰ গছজোপা অত্যন্ত ডালটো টান নহ'লেও বিশেষকৈ ছাঁৰ কাৰণে ই অত্যন্ত উপকাৰী গছজোপা বহল হৈ যায় গতিকে যথেষ্ট সংখ্যক ছাঁহ ই দিয়ে আপু এই গসজোপার কারণে নামট একবারে উত্তম হয়েছে খাপ খাই পরিছে গজজোপার লগত আর রঙা ফুলটো সেই সময় গরম দিন আপনার গোটেই অঞ্চল ধুনিয়া রাখে আপনি যদি ভাবিছে রোদপরা যায় ঠাইত এজোপা গছ বাইর লাই থা বা কেম্পাসর দাঁতিটো লগাই থা যদি আপনার সার প্রয়োজন হয়েছে আপনি এজোপাগজ বাজি পেলে ত্রিশ চল্লিশ ফুট ওখ হয় আর যদি আর তার খানাটো ভাল পায় যদি খাদ্য ভালকে পায় তাহলে গজজোপার রঙ অত্যন্ত ডাঠ গহীন সেউজা রঙের পাত এটা দিয়ে সেই কারণে যথেষ্ট পপুলার এইটো এটা ৰাধাচূড়াৰ পুলি কৃষ্ণচূড়াৰ লগৰে ৰাধাচূড়া বহুতে চিনিও পাইছে পিংক ৰঙৰ ফুল এটা ফুলে যিটো আপোনাৰ ছাতিটোৰ নিচিনাকৈ বহলকৈ পাতটো মেল খাই গুচি যায় সেই হিচাপে ই যথেষ্ট পপুলাৰ গছ ছাঁ দিয়ে যথেষ্ট আৰু মানুহে সেইকাৰণে লগায় আৰু বিশেষকৈ মই দেখি লক্ষ্য কৰিছোঁ যে খৰাং জেগাত যিবোৰ যিবোৰ জেগাত এই গছজোপা ফুলি আছে দেখাত অত্যন্ত সুন্দৰ একদম মানে মানুহৰ মনটো মুহি পেলাই কোনোবাই যদি ফুলৰ কাৰণে চৌখিন ছাঁৰ লগত আপুনি ফুলো বিচাৰিছে তেনেহ'লে আপোনাৰ ৰাধাচূড়া মই ভাবোঁতে এটা আপোনাৰ উত্তম চইচ হ'ব পাৰে এই ক্ষেত্ৰত এইটো এটা ৰেইন ট্ৰি পুলি ৰেইন ট্ৰিটো আপোনালোকে জানেই বহুতেই দেখিছেই যেনে আপোনাৰ আমাৰ গুৱাহাটীৰ যে দীঘলী পুখুৰী পাৰত যদি হেন্দি কলেজৰ সন্মুখত আপুনি কেইজোপামান পুৰণা গছ দেখিছে ব্ৰিটিছৰ দিনত বহুত গছ লগোৱা হৈছিল ৰেইন ট্ৰি আমাৰ টোকলাই তিয়াৰে সন্মুখত যি কেইজোপা পুৰণা গছ আছিল সেইকেইজোপাও ৰেইন ট্ৰি তো এটা ডাঙৰ অন্তত মানে মই ভাবোঁ যে অন্ততঃ পাঁচ দহ কথা মাতি সি সাম সময়ত গৈ পেলাই কভাৰ কৰি লয় গছপাই অত্যন্ত এটা চিনাকি দিবৰ কাৰণে অত্যন্ত সুন্দৰ বা এটা অঞ্চল যদি আপুনি চাহ কৰিব খুজিছে তেনে আপুনি ৰেণ্টি আপোনাৰ কাৰণে চইচ হ'ব পাৰে হয়তো ৰাস্তাৰ ডিভাইডাৰৰ মাজৰ কাৰণে এই গছপোপাক অকণমান ডাঙৰ হ'ব পাৰে কিন্তু ৰাস্তাৰ দাঁতিত বা আপুনি যদি জেগাডোখৰ চিনাকিতে ৰাখিব বিচাৰিছে বা জেগাডোখৰ যদি সাময়িকভাৱে ঠাণ্ডা কৰি ৰাখিবলৈ বিচাৰিছে তেনেহ'লে ৰেইনটি হ'ব পাৰে ইয়াত চৰাই অত্যন্ত বহুত চৰাই চিৰিকটিয়ে বাস কৰে মই ভাবোঁ যে কোনোবাই ৰাজহুৱা জেগাত অন্ততঃ এইটো লগাব পাৰিলে য'ত আপোনাৰ আপুনি যথেষ্ট জেগা দিব পাৰিছে আৰু যথেষ্ট জেগাডোখৰ চাওঁ প্ৰয়োজন হৈছে তেনেহ'লে মই ভাবোঁ যে আপোনাৰ ৰেণ্টি এটা চইচৰ ভিতৰত গছ হ'ব পাৰে আমি শুনামতে এশ ডেৰশ দুশ বছৰলৈকে ৰেণ্টি আমি থকা দেখিছোঁ আৰু টান গছ আৰু গতিকে বহুত চৰাই চিৰিকটিৰ কাৰণে বাসস্থানৰ হ'ব পাৰে আৰু এটা বিশেষ তাৰে কোৱালিটি আছে বিশেষকৈ ৰাতি সময়ত তাৰ পাতখিনি জাপ খাই যায় তো সেইটো এটা বিশেষ বিশেষত্ব গছজোপাৰ দেখা যায় তো সন্ধিয়া হোৱাৰ লগে লগে গছৰ পাতটো চাপ খাই যায় তো সেইটো এটা চাবলগীয়া আৰু ডাঙৰ গছ হিচাপে সুবিধা গতিকে সৰু কেম্পাছৰ কাৰণে বা বিশেষ এটা বিশেষ মানুহৰ ব্যক্তিগত ঘৰৰ কাৰণে অকণমান অসুবিধা কিন্তু কেম্পাছ বা অনুষ্ঠান বা কোনোবা স্কুল বা কোনোবা ডাঙৰ কেম্পাছত বিশেষকৈ লগাবৰ কাৰণে অত্যন্ত শুনীয়া যদি আপুনি ছাঁ বিচাৰিছে বা জেগাডোখৰ ঠাণ্ডা হোৱাটো বিচাৰিছে বা মানুহৰ অত্যন্ত বহুত মানুহ জিৰোৱাৰ থল আছে জেগাডোখৰ তেনেহ'লে ডেফিনেটলি আপুনি এই গছবোৰ আপুনি লগাব পাৰে আপোনাৰ চৰ্চৰ ভিতৰত হ'ব পাৰে ইয়াৰ পিছত মই কথা পাতিম যে দেৱদাৰু দেৱদাৰু দুই ধৰণৰ থাকে এটা হ'ল পেণ্ডুলা বুলি কওঁ যিটো আপুনি চিধা বাঢ়ি যায় সি ছাঁৰ যোগান নধৰে সেউজীয়া হোৱাৰ কাৰণে ই অত্যন্ত জনপ্ৰিয় গছ আৰু সহজে বাঢ়ি যায় আমি বিক্ৰী হোৱা গছৰ ভিতৰত দেৱদাৰৰ পেণ্ডুলাত যথেষ্ট উপহাৰ দেখোঁ বিশেষকৈ মানুহৰ ঘৰবিলাকত যিহেতু জেগা বেছি নাথাকে গতিকে তেওঁলোকে চিধাকৈ বাঢ়ি যোৱা বিশেষ চেচুপ নকৰা গছৰ কাৰণে বিচাৰে এই পুলিটো বিচাৰে বা বহুত ক্ষেত্ৰত দেখা যায় যে আপোনাৰ ৰ'দ যদি ৰখাবলৈ বিচাৰে তেনেহ'লে স্থায়ীভাৱে কণ্টিনিউছকৈ আপুনি গছজোপা লগালেও কিছু ৰ'দ ৰখা জেগা যায় এটা হাইটৰ পিছত বহুতে কাটিও দিয়ে কাটি দিলেও তাৰ সৌন্দৰ্য বৃদ্ধি হয় আৰু গজোপা সেই হিচাপে আমি দেৱদাৰ লগাব পাৰোঁ ইয়াৰ লগতে পথালিকে বাঢ়ি যোৱা যিটো দেৱুদাৰ আছে সেইটো এটা চইচৰ গছ চিৰসেউজ গছ আৰু গছজোপাৰ হাইট খুব এটা বেছি নহয় গছজোপাৰ টান যথেষ্ট আৰু পাতটো সেউজীয়া গতিকে বহুত মানুহে সেইটোও বিচাৰে আৰু তাৰ চেপটো বৰ ধুনীয়া থোপোকা হৈ পেলাই গছজোপা হয় তলফালৰ পৰা কাটি পেলাই সমানকৈ ৰাখিব পাৰি মানুহে সুন্দৰকৈ তাৰ তলত জীয়াব পাৰে মই সেই হিচাপে ভাবোঁ যে দেৱুদাৰু দুই ধৰণৰ দেৱুদাৰু আপোনালোকে লগাব পাৰে ইয়াৰ পাছত মই আৰু এটা পুলিৰ কথা কৈ থওঁ যেনে হ'ল গোলমোহৰ যিটো আপোনালোকে দেখিছে তেতেলিৰ নিচিনা পাত সৰু ডাঙৰ গছ হয় কিছু অন্ততঃ চল্লিছ পঞ্চাছ ফুটলৈকে ওখ হয় ফুলটো হালধীয়া আৰু জনপ্ৰিয় গছ বিশেষকৈ ৰাস্তাৰ দাঁতিত বা কোনোবা কলনীৰ কাৰণে অত্যন্ত সুন্দৰ গছ স্থায়ী গছ ফুলটোও অত্যন্ত ধুনীয়া হয় গৰম দিনত ফুলে তো সেই হিচাপে পপুলাৰ গছ গোলমোহৰ পুলি আমাৰ ওচৰত বৰ্তমান নাই তথাপিতো আমি প্ৰয়োজন সাপে কেইটাক যোগান ধৰিব পাৰিম মই ভাবোঁ যদি স্থায়ী জেগাত আপুনি কেম্পাছত লগাব খুজিছে বা কলনীত আপুনি লগাব পৰিছে তেনেহ'লে আপুনি স্বাভাৱিকতে গোলমোহৰ লগাব পাৰে তো এইখিনি কৈ মই সামৰিলোঁ আজিৰ বিষয়ে ইয়াৰ বিষয়ে ডেফিনেটলি এই স্বাভাৱিকতে ইয়াৰ বাহিৰেও বহুত পুলি আমাৰ হয়তো হাতত আছে তো যিখিনি আমি যোগান ধৰি পাৰিম আপোনালোকৰ প্ৰয়োজনীয় সাপেক্ষে তথাপিতো আপুনি যদি আমাৰ চেনেলটো ভাল পাইছে তেনেহ'লে মই ভাবোঁ যে ছাবস্ক্ৰাইব কৰিবলৈ আমি আমাক উৎসাহিত কৰিবলৈ মই আপোনাক ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ ধন্যবাদ